নমস্কাৰ ছাৰ বাইদেউসকল স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ আজিৰ এটা নতুন ভিডিঅ' লৈ এই ভিডিঅ'টোত আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ এই গুৰুত্বপূৰ্ণ খবৰটো হৈছে শিক্ষকৰ অনিয়মীয়া উপস্থিতিৰ বাবে কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছে একাংশ শিক্ষকৰ এগেইনষ্টত প্ৰেৰণ কৰা হৈছে চৌকচ ন'টিছ শিক্ষা হেতুৰ তথ্যৰ ওপৰত ভিত্তি কৰি প্ৰকাশ কৰা হৈছে চৌকচ ন'টিছ আপোনালোকক পুনৰবাৰ জনাইছোঁ শিক্ষকসকল বিদ্যালয়ত উপস্থিত নে অনুপস্থিত অথবা তেওঁলোকৰ এৰাইভেল টাইমৰ তথ্য শিক্ষা সেতু প'ৰ্টেলৰ পৰা লোৱাৰ পিছতে প্ৰেৰণ কৰা হৈছে কাৰণ দৰ্শোৱাৰ জাননী এই চৌকচ নটিছ প্ৰেৰণ কৰা হৈছে কৰিমগঞ্জ জিলাত কৰিমগঞ্জ জিলাৰ এটা বিশেষ ব্লকৰ ব্লক এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰৰ ফালৰ পৰা প্ৰেৰণ কৰা হৈছে এই কাৰণ দৰ্শোৱাৰ জাননী এখন বিশেষ বিদ্যালয়ত বিয়ৰ ভিজিটৰ পিছতেই বিদ্যালয়খনৰ সকলো সহকাৰী শিক্ষকৰ উপস্থিতিৰ তথ্য শিক্ষা সেতু প'ৰ্টেলৰ পৰা সংগ্ৰহ কৰি কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা হৈছে স্ক্ৰীণত আপোনালোকে চৌকচ ন'টিছখন প্ৰত্যক্ষ কৰিব পাৰিছে গোপনীয়তাৰ বাবে এই চৌকচ ন'টিছখনৰ বিভিন্ন তথ্য ব্লাৰ কৰি দেখুওৱা হৈছে ইয়াতে আপোনালোকে দেখা পাইছে যে যোৱা এক মে' তাৰিখৰ পৰা একৈছ মে' তাৰিখলৈকে প্ৰত্যেক দিনৰে শিক্ষকৰ উপস্থিতিৰ তথ্য লোৱা হৈছে আৰু ইয়াতে শিক্ষকসকলৰ এৰাইভেল টাইমৰ ক্ষেত্ৰত যথেষ্ট বিসংগতি দেখা গৈছে কিন্তু ইয়াতে লক্ষ্য কৰিবলগীয়া কথাটো হৈছে যে প্ৰথমৰ পৰাই শিক্ষকসকলে শিক্ষা হেতুত উপস্থিতি দিয়াৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আহিছে আৰু হয়তো কোনোবা দিন শিক্ষকসকলে গোটেই দিনটো চেষ্টা কৰাৰ পিছতো এটেণ্ডেঞ্চ দিবলৈ সক্ষম হোৱা নাই ইয়াৰ মাজতে প্ৰকাশ পোৱা এনে জাননীয়ে নিশ্চয়কৈ শিক্ষকসকলৰ মাজত সৃষ্টি কৰিব এতিয়া লক্ষণীয় হ'ব শিক্ষক সংগঠনৰ মুৰব্বীসকলে এই ক্ষেত্ৰত কি মাত মাতে যিহেতু শিক্ষকসকলে শিক্ষা সেতু আৰম্ভ হোৱাৰ পিছৰে পৰাই শিক্ষা সেতুত নিয়মীয়া উপস্থিতি দিয়াৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আহিছে নিশ্চয়কৈ এইটো এটা অতি গুৰুত্বপূৰ্ণ খবৰ যদিওবা এই ঘটনাটো কৰিমগঞ্জ জিলাৰ কিন্তু অসমৰ যিকোনো জিলাত এনে নিৰ্দেশনা প্ৰকাশ কৰাৰ কথা নুই কৰিব নোৱাৰি তো ছাৰ বাইদেউসকল আজিৰ ভিডিঅ'টিত আপোনালোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ খবৰটোৱে লৈ আহিলোঁ আজিৰ ভিডিঅ'টিত এইখিনিয়ে ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ধন্যবাদ